নমস্কাৰ সকলোকে, আজিৰ এই ভিডিঅ'টো মই সকলো কামৰ সমমৰ্যাদাৰ ওপৰত বনাইছোঁ। যোৱাকালিৰ নিচিনা প্ৰখৰ ৰ'দত তাপমাত্ৰা 39 মান হৈছিল, মই মন নকৰিলোঁ। আচলতে ইমানেই ৰ'দ দিছে মই নিজেও অনুভৱ কৰিলোঁ। দুৰ্ভাগ্যবশতঃ আমাৰ বিদ্যালয়খনৰ টিউবৱেলটো বেয়া হৈছিল, ছাত্ৰ ছাত্ৰীবিলাকেও প্ৰখৰ ৰ'দত অণ্ঠকণ্ঠ শুকাই গৈছিল, খুব বেয়া লাগিছিল। তেওঁলোক এটোপাল পানীৰ কাৰণে হাহাকাৰ লাগিছিল। আজিকালি বিশুদ্ধ খোৱা পানী আমাৰ গ্ৰাম্যাঞ্চলত টিউবৱেলবিলাকত যথেষ্ট ভয়াৱহভাৱে আইৰণ যথেষ্ট ওলায়। মই সেই মানুহজনক ইমান টান ৰ'দৰ মাজতো কাম কৰিছিল, তেখেতে বহুত কষ্ট কৰিছিল, আৰু বিদ্যালয় ছুটিৰ পাছত ময়ো যথেষ্ট তেখেতক সহায় কৰিবলৈ যত্ন কৰিছিলোঁ। মানুহজনৰ ব্যৱহাৰ পাতি, আচাৰ ব্যৱহাৰ মই খুব ভাল পালোঁ, সেয়েহে বনাই পেলাই দিলোঁ এই ভিডিঅ'টো। আচলতে আমি জীৱনত প্ৰত্যেক মানুহেই একো একোজন সৎ ব্যক্তি হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰিলে ভাল হয়। তেখেতৰ মাজত মই সেইটো দেখা পাইছিলোঁ। যদিও আমি এই সমাজ ব্যৱস্থাত যিকোনো কামক কেৱল টকা পইচাৰ হিচাপত জোখমাক লোৱা হয়, মই তেখেতৰ এই কামক যথেষ্ট শ্ৰদ্ধা কৰিছোঁ আৰু নিজেও কামটো কৰি অকণমান ইয়াৰ কষ্টখিনি অনুভৱ কৰিবলৈ যত্ন কৰিছিলোঁ। তেখেতক মাত্ৰ এদিনৰ বাবে মই পাইছিলোঁ, তথাপিও তেখেতৰ ব্যৱহাৰত মই মুগ্ধ হৈছিলোঁ। তেখেত খুব ভালকৈ কাম কৰে, আমাৰ টিউবৱেলটো যথেষ্ট কষ্ট কৰি ঠিক কৰি দিলে, ভাল লাগিল। আচলতে আমি তেনেকুৱাই হ'ব লাগে, আমাৰ কণ কণ ল'ৰা ছোৱালীবিলাকৰ কাৰণে, নিজৰ সন্তানৰ কাৰণে হ'লেও আমি একো একোজন সৎ ব্যক্তি হিচাপে তেওঁলোকৰ আগত নিজৰ চৰিত্ৰ দেখাবলৈ যত্ন কৰিব লাগে। এখন কিতাপৰ দৰে মানুহৰ চৰিত্ৰবোৰ ওলাই থাকে। আমি নিজৰ সন্তানৰ ভৱিষ্যতৰ স্বাৰ্থত, এখন ভৱিষ্যতৰ সুস্থ সমাজৰ স্বাৰ্থত আমি একো একোজন সৎ ব্যক্তি হোৱাটো নিচেই প্ৰয়োজন। কাৰণ আপুনি নাভাবিব নিজকে বহুত চালাক চতুৰ বুলি নাভাবিব, আপোনাৰ সন্তানটোৱে আপুনি মোনাটোলৈ কেনেকৈ বজাৰ যায়, আপুনি আপোনাৰ ঘৰৰ মানুহজনক কেনেকৈ কথা কয়, ঘৰৰ আন পৰিয়ালক কেনেদৰে ব্যৱহাৰ কৰে, তেওঁলোকে এইখিনিৰ মাজত খেলা ধূলাৰ মাজেদি হ'লেও তেওঁলোকে এইখিনি প্ৰকাশ কৰিবলৈ যত্ন কৰে। আচলতে প্ৰতিটো খোজত আমাৰ সন্তানে আমাক অনুসৰণ কৰে। তেওঁলোকে স্কুলত কেনেকৈ বাইদেৱে পঢ়ায়, ছাত্ৰ ছাত্ৰীৰ লগৰ সমনীয়াবোৰৰ লগত কেনেদৰে খেলা ধূলা কৰে, গোটেইখিনি তেওঁলোকে খেলা ধূলাৰ মাধ্যমেৰে আমাৰ আগত প্ৰকাশ কৰে। গতিকে আমি নিজে সৎ হ'ব লাগিব আমাৰ সন্তানৰ কাৰণে, তেওঁলোকক যেন আমি একো একোজন সুন্দৰ নাগৰিক, ভৱিষ্যতৰ ভাল মানুহ হিচাপে গঢ় দিবলৈ যত্ন কৰিব লাগে। তো আহক, তেখেতে ইমান ৰ'দত কিমান ভাল লাগে, কিন্তু তেখেতৰ এই নিষ্ঠাৰে কাম কৰাৰ প্ৰৱণতা দেখি তেখেতৰ নাই কাৰণে পানী খাই লৈছিল, কাম কৰা বাদ দিয়ে। গৈছে গৈছে, কেৰাচিন দিয়াতহে অকণমান উঠো তেতিয়াহে। হাতখন দেখিলোঁ তামোল খুৱাব নেকি? আচ্ছা, নাই নাখাওঁ, মই তামোল নাই নাই মই নাখাওঁ।
তামোল নে না মই এনেও তামোল না খাও আপনা গাছলে মাই গলে সব ওই একটা তার লাগিছে মোট লাগি দিছি টকাটো লাগিলে স্লিপ কৰিছে ভাঙি থাকিব বা মই দেখি না পিছে এই পাইছে পাইছে ভালকে দেখিলে জমকো দেখা পাব চাই।